আর বিভিন্ন জন রথি মহারথীর ভোটদান পর্ব আমি ভূপেন্দ্র পটেলর ভোটদান আমি দেখাইছো বা আন আন যখন নেতা ভোটদান আমি দেখাইছো আর এই মুহূর্তে বলিউডর তারকাসকলে ভোটাধিকার সাব্যস্ত করেছে রিতেশ দেশমুখ বলিউডর অভিনেতা শিল্পী আর জেনেলিয়া ডিসুজা দুগৰাকীয়ে ভোটাধিকার সাব্যস্ত করেছে মুম্বাইত তৃতীয় পর্যায়ের নির্বাচন বহু কেগী হেভিয়েট প্রার্থীর ভাগ্য নির্ণয় হব হেভিয়েট প্রার্থীর তালিকার শীর্ষত আছে গুজরাটের গান্ধীনগর যেহেতু গান্ধীনগরের প্রতিদ্বন্দ্বিতাত নামিছে বর্তমানের গৃহমন্ত্রী অমিত শাহ সমষ্টি গান্ধীনগর প্রতিনিধিত্ব করেছে আর গান্ধীনগরের নির্বাচনী যুঁজত ইতিমধ্যে ভোটাধিকার সাব্যস্ত করেছে গুজরাটের আহমেদাবাদ সমষ্টির প্রতিদ্বন্দ্বিতা আন এগারী হেভিয়েট প্রার্থী বিজেপির হসমুখ ভাই পটেলর মধ্যপ্রদেশতো আছে বহু কেগী হেভিয়েট প্রার্থী ইফালে রাজ্যখনের গুণা সমষ্টির মধ্যপ্রদেশের যেহেতু হেভিয়েট প্রার্থীর কথা কৈছো গুণার জ্যোতিরাদিত্য সিন্ধিয়া ক্যান্ডিডেট জ্যোতিরাদিত্য সিন্ধিয়ার উপরি ভাগ্য নির্ণয় হব আজি বিদর্ভর বিজেপি প্রার্থী তথা রাজ্যখনের প্রাক্তন মুখ্যমন্ত্রী শিবরাজ সিং চৌহানের আর ভাগ্য নির্ণয় হব রাজগড় সমষ্টির কংগ্রেস প্রার্থী তথা রাজ্যখনের প্রাক্তন মুখ্যমন্ত্রী দিগ্বিজয় সিং ভোপাল সমষ্টির বিজেপি প্রার্থী অশোক শর্মার একদরে তৃতীয় পর্যায়ের নির্বাচন হেভিয়েট প্রার্থীর তালিকাত চর্চাত আছে দক্ষিণ গোয়ার বিজেপি প্রার্থী পল্লবী ডেম্পো কর্ণাটকার ধারওয়ার সমষ্টির বিজেপি প্রার্থী প্রহ্লাদ যোশীর নাম আছে একদরে চর্চাত আছে উত্তর প্রদেশের মেইনপুরী সমষ্টির সমাজবাদী পার্টির প্রার্থী তথা অখিলেশ পত্নী ডিম্পল যাদবর নামও আর বেহরামপুর সমষ্টির প্রতিদ্বন্দ্বিতা নামিছে একদরে কংগ্রেস নেতা অধীর রঞ্জন চৌধুরী আর মহারাষ্ট্রের বারামতী সমষ্টির প্রতিদ্বন্দ্বিতা নামিছে হেভিয়েট প্রার্থী এনসিপির সুপ্রিয়া সুলে লক্ষণীয়ভাবে বারামতী সমষ্টিটির যুঁজ খুব আকর্ষণীয় কেনো সুপ্রিয়া সুলের বিরুদ্ধে প্রতিদ্বন্দ্বিতা করেছে মহারাষ্ট্রের উপমুখ্যমন্ত্রী অজিত পাওয়ারের পত্নী তথা বৌ সুনেত্রা পাওয়ারে এনসিপি প্রার্থীগীর বিরুদ্ধে প্রতিদ্বন্দ্বিতা করেছে এনসিপি শারদ গোটর প্রার্থী সুপ্রিয়া সুলে রাষ্ট্রীয় প্রেক্ষাপটত হেভিয়েট প্রার্থী হিসাবে চর্চাত আছে ধুবুরী সমষ্টির আই ডি এফর প্রার্থী বদরুদ্দিন আজমল আর রাজ্যের নির্বাচন চারিটা সমষ্টির নির্বাচনী যুঁজ 47গী প্রার্থীর ভাগ্য আজি রাজ্য নির্ণয় করব ভোটারে ইয়ার ভিতর আটাইতক বেশি বরপেটাত 14গী প্রার্থীর ভাগ্য নির্ণয় হব ধুবুরী 13গী প্রার্থী আছে প্রতিদ্বন্দ্বিতা গুয়াহাটীত 8গী প্রার্থী আর কোকরাঝার 11গী প্রার্থীর মাজত 12গী প্রার্থীর মাজত নির্বাচনী যুঁজ আর 47গী প্রার্থীর ভাগ্য আজি ইভিএম বন্দী করেছে ভোটারে ইয়ারে মাজত 15গী প্রার্থী হয়েছে কোটিপতি এই কেগী প্রার্থীর মাজত সবাতোক ধনাঢ্য হয়েছে ধুবুরী সমষ্টির এআই ডি এফর প্রার্থী বদরুদ্দিন আজমল বদরুদ্দিন আজমলের সম্পত্তির পরিমাণ 155 কোটি টাকা সবাতোক ধনাঢ্য বদরুদ্দিন আজমলের স্থাবর সম্পত্তির পরিমাণ 126 কোটি টাকা তার বিপরীতে অস্থাবর সম্পত্তির পরিমাণ হয়েছে 28,89,00,000 টাকা দ্বিতীয় স্থানত আছে বরপেটা সমষ্টির নির্দলীয় প্রার্থী দুলু আহমেদ দুলু আহমেদের সম্পত্তির পরিমাণ প্রায় 93 কোটি টাকা স্থাবর সম্পত্তির পরিমাণ 57,41,00,000 টাকা তার বিপরীতে অস্থাবর সম্পত্তির পরিমাণ 6,16,00,000 টাকা তৃতীয় স্থানত থাকা ধুবুরীর কংগ্রেস প্রার্থী রকিবুল হুসেনের সম্পত্তির পরিমাণ 25 কোটি টাকা রকিবুল হুসেনের স্থাবর সম্পত্তির পরিমাণ 22,80,00,000 টাকা তার বিপরীতে অস্থাবর সম্পত্তির পরিমাণ হয়েছে 2,49,00,000 টাকা গুয়াহাটির কংগ্রেসের প্রার্থী মীরা বরঠাকুরের সম্পত্তির পরিমাণ 2,37,00,000 টাকা ইফালে মীরা বরঠাকুরের স্থাবর সম্পত্তির যে পরিমাণ সেয়া হয়েছে 2,10,00,000 টাকা তার বিপরীতে অস্থাবর সম্পত্তির পরিমাণ হয়েছে 27,44,000 টাকা গুয়াহাটির প্রার্থী বিজেপির বিজুলি কলিতা মেধি তার সম্পত্তির পরিমাণ হয়েছে 1,61,00,000 টাকা বিজুলি কলিতা মেধির স্থাবর সম্পত্তি পরিমাণ হয়েছে 1,30,00,000 টাকা বিপরীতে অস্থাবর সম্পত্তির পরিমাণ হয়েছে 31,79,000 টাকা বরপেটা রগপথ তথা মিত্রজোঁটৰ প্রার্থী ফণীভূষণ চৌধুরীর মুঠ সম্পত্তির পরিমাণ হয়েছে 3 কোটি টাকা ফণীভূষণ চৌধুরীর স্থাবর সম্পত্তির পরিমাণ হয়েছে 2,48,00,000 টাকা আর অস্থাবর সম্পত্তির পরিমাণ 79,56,00,000 টাকা এই ধরনের 15গী কোটিপতি ক্যান্ডিডেট এইবার আর পোনপটিয়াক আমি আমার জ্যেষ্ঠ সাংবাদিক এই মুহূর্তে বিপুল বর্মনের সঙ্গে সংযুক্ত হম বিপুল বর্মন ধুবুরী সমষ্টির খবর আমাক জানায় গৈ আছে বিপুল
গীতাশ্রী ধুবরী লোকসভা সমষ্টি আপনিও কৈছে ময়ো এবাৰ জনাব বিচাৰিছো যে এইটো উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এটা ডাঙৰ সমষ্টি ইয়াত 26 লাখ 52 হাজাৰ ভোট আছে গতে 27 লাখ বুলি ধৰি লওক ইয়াৰ ভিতৰত 22 লাখ মাইনৰিটি ভোটাৰ আমি যদি কওঁ যে ইয়াত বাংলাদেশ সীমান্তৰ ধুবৰীত আছে কাইটিয়াতৰ বেৰ আছে ইয়াতে হালাকুৰাত আৰু লগতে আমি যদি কওঁ গুলগঞ্জৰ সেফালে আপোনাৰ অসম আৰু বংগৰ সীমান্ত আছে গতিকে মানকাছাৰলৈকে মানকাছাৰৰ পৰা যদি অভয়াপুৰি হৈ যদি ধুবুৰীলৈকে যায় প্ৰায় আপোনাৰ 150তকৈও অধিক কিলোমিটাৰ 150 কিলোমিটাৰ গোৱালপাৰালৈকে আৰু 300তকৈও অধিক গতিকে এটা ডাঙৰ সমষ্টি ইয়াতে মই আপোনাক জনাব বিচাৰিছোঁ যে গোলগঞ্জৰ পৰা গৌৰীপুৰ আৰু ধুবুৰী তাৰপিছত বিলাসীপাৰা পূব পশ্চিম এতিয়া বীৰসিং জৰুৱা নাম দিছে তাৰপিছত সিজনগ্ৰাম তাৰ পৰা আপোনাৰ মানকাছাৰ আৰু জলেশ্বৰ গোৱালপাৰা পূব আৰু পশ্চিম আৰু মন্দিয়া যিটো বাঘবৰ তাক মন্দিয়া নাম দিছে আৰু চেঙা গতিকে ডাঙৰ সমষ্টি এটা 13 জন প্ৰাৰ্থী তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা জাতীয় কংগ্ৰেছ দলৰ বিৰোধী ঐক্য মঞ্চৰ ৰকিবুল হুছেইন AIUDFৰ সভাপতি মৌলানা হজৰত বদৰুদ্দিন আজমল আৰু জাভেদ ইছলাম অসম গণ পৰিষদৰ প্ৰাৰ্থী আমি এই মুহূৰ্তত কেমেৰা পাৰ্চন প্ৰভাস সিং আৰু মই পূব গোৱালপাৰাত ইয়াতে এটা ভোটগ্ৰহণ কেন্দ্ৰত উপস্থিত আছো এবাৰ সামগ্ৰিকভাৱে দেখুৱাইছো যথেষ্ট ভোটাৰ সকলোখিনি ৰাইজে ইয়াত ভোটদান কৰি তেওঁলোকে বাহিৰলৈ ওলাই আহিছে আৰু এই মুহূৰ্তত সকলোৱে বিচাৰিছে যে গোৱালপাৰা পূব সমষ্টিৰ লগতে ধুবুৰীৰ উন্নয়ন লাগে এখন চেঙাৰ পৰা তেওঁলোকে এখন জলজলী নদীৰ ওপৰত এখন দলং বিচাৰিছে আৰু ইয়াত যিসকল লোক আছে আমি তেওঁলোকৰ লগত কথা পাতিম গীতাশ্ৰী ইয়াত আপোনালোকে ভোটদান সাব্যস্ত কৰিলে মই ভোট দিলোঁ আমি উন্নয়নৰ স্বাৰ্থত আমি পৰিৱৰ্তনৰ স্বাৰ্থত ভোট দিছোঁ 15 বছৰৰ যি অপশাসন মৌলানা বদৰুদ্দিন আজমলৰ যি সাংসদ পুঁজিৰ যি কেলেংকাৰী গোৱালপাৰা কলেজত ছায়েন্স লেবৰেটৰী নামত 1 কোটি টকাৰ কেলেংকাৰী তেওঁৰ ব্যক্তিগত প্ৰতিষ্ঠানত সাংসদ পুঁজিৰ ব্যৱহাৰ তেওঁ যি মাদ্ৰাছা ভাঙা উচ্ছেদৰ লগত তেওঁ জড়িত বিভিন্ন কথা তেওঁলোকে জড়িত হৈ আছে আঙুলিটো দেখাই দিয়ে সকলোৱে ভোটদান কৰিছে নাই এবাৰ দেখুৱাওক আমাৰ দৰ্শকক যিসকলে ভোটদান কৰিছে হয় যিহেতু ভোটদান পৰ্ব চলি আছে এই মুহূৰ্তত আমি কোনে কাক ভোট দিছে এই কথাটো ক'ব নালাগে দাদা আপোনালোকে ভোট দিলে কি কি সমস্যা আছে সমস্যা মানে আমাৰ ৰাস্তা ঘাটৰ সমস্যা এনেকে বহুত কিবা কিবি সমস্যা আছে কি বিচাৰি আছে এটা চাওক যে সংবিধান ৰক্ষাৰ যি যুঁজ গণতন্ত্ৰ ৰক্ষাৰ যি যুঁজ ধুবুৰী লোকসভা সমষ্টিত মানুহে পৰিৱৰ্তন বিচাৰিছে পৰিৱৰ্তন স্বাৰ্থত উন্নয়নৰ কথাটো মনলৈ আহিছে আজিৰ দিনত ভোটাৰ ৰাইজে 15 বছৰৰ যি অপশাসন মৌলানা বদৰুদ্দিন আজমলৰ সাংসদ হিচাপে তেওঁৰ বিৰুদ্ধে যি স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে ইয়াতে উন্নয়নৰ প্ৰশ্নটো আহিছে তেওঁ যে উন্নয়নত ব্যৰ্থ হৈছে এই প্ৰশ্নটো আজি ধুবুৰী লোকসভাবাসীৰ মনত আহিছে আমি কথাকে নাপাতো কিন্তু এই ৰাইজে ভোটদান কৰিছে আমি এবাৰ আকৌ এবাৰ দেখুৱাইছো কেমেৰাজন প্ৰভাস সিং আৰু মই কৈছো ইয়াত 13 জন প্ৰাৰ্থী আছে আৰু 26 লাখ 52 হাজাৰ ভোট আছে গতিকে 3 জনৰ মাজত যুদ্ধ আকৌ এবাৰ ক'ব বিচাৰিছো এইটো সমষ্টি এটা সময়ত যেতিয়া গীতাশ্ৰী 19 ইয়াতে 52 আৰু 57 তেতিয়া ইয়াত আমজাদ আলী তেওঁ MP আছিল তাৰপিছতে ইয়াতে গিয়াছুদ্দিন আহমেদ তেওঁ ছ'চিয়েলিষ্ট প্ৰজাতন্ত্ৰ ছ'চিয়েলিষ্ট পাৰ্টিৰ পৰা MP আছিলে কিন্তু পৰৱৰ্তী সময়ত বৰাক উপত্যকাৰ পৰা 2 জন ব্যক্তি আহি ইয়াৰ পৰা MP হৈছিলে এজন হৈছিলে মইনুল হক চৌধুৰী তেওঁ সোণাই সমষ্টিটোৰ MLA আছিলে আৰু তাৰপিছত MP হৈছিলে ধুবৰীত তাৰপিছত মৌলানা হজৰত বদৰুদ্দিন আজমল তেওঁৰ লিগেচি কিন্তু বৰাক উপত্যকা তেওঁ MP হৈছিল ধুবৰীত আৰু ঠিক তেনেধৰণে তাৰ মাজত মুঠতে যিমানকেইজন MP হৈছে প্ৰায় 11-12 জন এতিয়ালৈকে গোটেইকেইজন সংখ্যালঘু ব্যক্তিয়ে ইয়াৰ পৰা MP হৈছে গতিকে মই কৈছোৱেই যে একেবাৰে আপোনাৰ গোলগঞ্জৰ পৰা মানকাছাৰৰ পৰা আপোনাৰ সিজনগ্ৰামৰ পৰা এফালে চেঙালৈকে ডাঙৰ সমষ্টি গতিকে ইয়াৰ কিছু সময় পিছত এই ভোটগ্ৰহণ কেন্দ্ৰতে ভোট দিবলৈ আহিব ইয়াৰ স্থানীয় যিগৰাকী বিধায়ক AK ৰশিদ আলম তেওঁ কংগ্ৰেছৰ বিধায়ক তেওঁ আহিব গতিকে আমি তেওঁৰ ভোটদান কৰাৰ দৃশ্য বা তেওঁ ওলাই অহাৰ পিছত প্ৰতিক্ৰিয়া আমি ল'ব পাৰিম গতিকে এই মুহূৰ্তত ইয়াৰ ভোটাৰসকলে তেওঁলোকে ইয়াৰে বাট পথবিলাকৰ যিবিলাক জৰাজীৰ্ণ হৈ আছে সেইখিনি উন্নয়ন আৰু লগতে এখন চেঙাৰ পৰা জলজলী নদীৰ ওপৰেৰে পূব গোৱালপাৰা ইয়াতে আপোনাৰ মাটিয়াত এখন দলং বিচাৰিছে এখন ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত বা জলজলী নদীৰ ওপৰত গতিকে এনেধৰণে যিখিনি সমস্যা আছে সেই সমস্যাখিনি সমাধান কৰি যাতে ধুবুৰীৰ কথাবিলাক যাতে লোকসভাৰ মজিয়াত যাতে উঠাব পাৰে তেনেকুৱা এগৰাকী ব্যক্তি জয়লাভ হোৱাটো বিচাৰিছে গীতাশ্ৰী নিশ্চিত ৰূপত আৰু তেওঁলোকে বহুখিনি কথাই কৈছে আমি আৰু লগতে সামগ্ৰিকভাৱে কেনেকুৱা দেখিছে পুৱাৰ ভাগৰে পৰা উৎসাহ কেনেকুৱা আচলতে বতৰৰ কিছু বিধি পথালি আছে তাৰ মাজতো কিমান সংখ্যক ভোটাৰ ওলাই আহিছে ভালেখিনি ভোটাৰ অৱশ্যে আমি এই মুহূৰ্তত আপোনাৰ পিছফালে দেখিছোঁৱেই হয় হয় চাওক ইয়াত স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে কিনকিনীয়া বৰষুণ দিছিলে এতিয়া বৰষুণ এৰিছে কিন্তু ডাঙৰ বৰষুণ নহয় এনেকুৱা ধৰণৰ বৰষুণত তিতি ভোট দিব পাৰে এটা বস্তু ভাল হৈছে যে আপোনাৰ প্ৰখৰ ৰ'দ হ'লে ৰাইজে অকণমান ভোটদান কৰিবলৈ আমনি পালেহেঁতেন কিন্তু এতিয়া যিহেতু ঠাণ্ডা বতৰ
গতিকে কিনকিনিয়া বৰষুণো হৈ আছে, মাজে মাজে এৰিছে, সেইকাৰণে ভোটদানৰ হাৰ বাঢ়িব। আৰু আমি দেখিছোঁ যে এটা ভাল কাম কৰিছে প্ৰশাসনে, যে আপোনাৰ ভোটগ্ৰহণ কেন্দ্ৰবিলাকত 1200, 2200, 2300, 800, 600 এনেধৰণে ভোট ৰাখিছে, যাতে দীঘলীয়া শাৰী নহয় বা 8 বজালৈকে যাতে ৰাতি দীঘলীয়া শাৰী হৈ ভোটদান কৰিবলগীয়া পৰিস্থিতি নহয়, মানে 5 বজালৈকে শেষেই হৈ যাব। গতিকে এনেধৰণে ভোটদান কৰি থাকিলে আমি ক'ব পাৰোঁ যে গোৱালপাৰা পূব সমষ্টি বা সামগ্ৰিকভাৱে ধুবুৰী লোকসভা সমষ্টিত কিন্তু 80%ৰ ওপৰত ভোটদান সাব্যস্ত কৰিব পাৰি। অনুমান কৰিব পাৰি যি ধৰণে ৰাতিপুৱাৰ পৰা ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ৰাইজ ওলাই আহিছে। বিপুল, আমাৰ সৈতে থাকক, সংযুক্ত হৈ আন কিছু খবৰ আমি আগবঢ়াম এই মুহূৰ্তত। আপুনি কিছু দৃশ্যাংশ আমাক দেখুৱাই যাওক। প্ৰতিকূল বতৰে কিন্তু আহুকালৰ সৃষ্টি কৰিছে নিৰ্বাচনী কামত। বৰষুণৰ বাবে পৰ্বতঝৰা বিধানসভা সমষ্টিৰ 1777 নম্বৰ উত্তৰ কুৰ্খাকাটি এল পি স্কুলত যি ভোটদান কেন্দ্ৰ আছে তাত লাইট যোৱাৰ বাবে অন্ধকাৰ হৈ পৰিল ভোটদান কেন্দ্ৰৰ ভিতৰভাগ, যাৰ বাবে মমবাতি জ্বলাই তেওঁলোকে কৰ্ম সম্পাদন কৰিবলগীয়া হৈছে। নিৰ্বাচনী দায়িত্ব থকা বিষয়া কৰ্মচাৰীসকলে তেওঁলোকে কেণ্ডেল জ্বলাই কিছু কাম কৰিবলগীয়া হৈছে, কিয়নো পোহৰৰ অভাৱ, কাৰেণ্ট নাছিল, লাইট গ'ল, আৰু তাৰ পিছত এই ধৰণৰ এটা পৰিৱেশ। গুৱাহাটী লোকসভা সমষ্টিৰ 193 নম্বৰ মালৈবাৰী হাইস্কুল কেন্দ্ৰত ই ভি এম বিকল হৈছিল আৰু দুঘণ্টা পলমকৈ আৰম্ভ হৈছে ভোটগ্ৰহণ। অৰ্থাৎ 34 নম্বৰ ডিমৰীয়া বিধানসভা সমষ্টিটোৰ অধীনত থকা এই কেন্দ্ৰটোত কিছু পলমকৈ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ সক্ষম হয়। ভোটাৰসকলে শাৰীও পাতিছিলে পুৱাৰ ভাগৰে পৰা, কিন্তু অসুবিধাৰ সৃষ্টি হৈছিলে ভোটাৰসকলৰ মাজত। কেন্দ্ৰটোত প্ৰায় 1270 মান ভোট আছে। 1200 মান ভোট থকা এই কেন্দ্ৰটোত গুৱাহাটী লোকসভা সমষ্টিৰ 193 নম্বৰ মালৈবাৰী হাইস্কুল কেন্দ্ৰৰ ই ভি এম তাত বিকল হৈছিলে আৰু তাৰ পিছতে প্ৰায় দুঘণ্টা পলমকৈ সেই তাত ভোটাধিকাৰ আৰম্ভ হয়। আৰু বৰপেটা প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ ভাষ্য আমি লাভ কৰি আছো এই মুহূৰ্তত পোনপটীয়াকৈ, কাৰণ তেওঁনো অগপৰ কি আছে, বিজেপিৰ কলাত উঠিহে আহিছে। বিজেপিয়ে যদি এৰি দিয়ে এটা মুহূৰ্ততো তেওঁ টিকিব নোৱাৰে আমাৰ লগত, তেনেকুৱা কথা। এইবাৰতো আমি অকলশৰে খেলিছোঁ, যদিও আমাক বিৰোধী পক্ষৰ ৰাজনৈতিক দলবিলাকে সমৰ্থন দিছে, তেওঁলোকৰ ইয়াত ইমান হেৰি নাই, সাংগঠনিক ভেটি নাই, মাত্ৰ ৰাইজৰ দল আৰু জাতীয় পৰিষদে তেওঁলোকৰ সাংগঠনিকভাৱে আমাক সহায় কৰিছে। এতিয়া এ আই ডি এফে আমাক সমৰ্থন দিছে, তেওঁলোকেও সাংগঠনিকভাৱে আমাক সহায় কৰিছে। আৰু সৰ্বতোপ্ৰকাৰে এতিয়া কেণ্ডিডেট ছাৰৰ যিটো প্ৰশ্ন, কোন যোগ্য পাৰ্লামেণ্টত গ'লে অসমৰ জ্বলন্ত সমস্যাসমূহ কোনে বলিষ্ঠভাৱে উত্থাপন কৰিব পাৰিব, এই বিষয়টোৱে এইবাৰ গুৰুত্ব পাইছে। আপুনি যদি মন কৰে যে আপোনালোকৰ এই বৰপেটা লোকসভা সমষ্টিত পূৰ্বতে আপোনালোকৰ সাংসদ আছিলে, কিন্তু সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াই কিন্তু ক'ৰবাত নহয় ক'ৰবাত আপোনালোকক এডভান্টেজত লৈ গৈছিলে নে তাত ক'ৰবাত নহয় ক'ৰবাত আপোনালোকৰ পিছুৱাইছিলে? এটা এটা কমিউনেল এটা ডিজাইন আছে হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টি পুনৰ নিৰ্ধাৰণটো। তেওঁলোকে এইটো হিন্দু সংখ্যাগরিষ্ঠ সমষ্টি কৰিব বিচাৰিছিলে, সাম্প্ৰদায়িক দৃষ্টিভংগীৰে পুনৰ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছিলে। কিন্তু এটা কথা লক্ষণীয়, যদিও কৰিছে এইটো, এইবাৰ ব্যাপক অংশৰ মানুহ, সেই সংখ্যাগুৰুৱে হওক বা সংখ্যালঘুৱে হওক, সংখ্যালঘু পূৰ্বৰ পৰাই বিজেপিক ছাপোৰ্ট নকৰে, সংখ্যাগুৰু অসমীয়া মানুহেও বিজেপিক এইবাৰ এৰা দিছে। এইটো যোৰহাটত প্ৰমাণ হৈছে, এইটো ডিব্ৰুগড়তো প্ৰমাণ হৈছে, নগাঁৱতো প্ৰমাণ হৈছে, যে অন্য অন্য সমষ্টিতো দেখা গৈছে ব্যাপক অংশৰ মানুহে এইবাৰ বিজেপিক হেৰি কৰিছে, এৰাই চলিছে আৰু নীৰৱে আছে, কাৰণ এই চৰকাৰ ভিণ্ডিকটিভ, ক'ৰবাত হয়তো কাৰোবাক জেলত ভৰাই দিব বা ব্যৱস্থা গ্ৰহণ কৰিব, এই ভয়টো মধ্যবিত্ত মানুহৰ আছে। কিন্তু ভোটৰ অধিকাৰ সাব্যস্ত কৰিবলৈ গৈ বিজেপিৰ বিৰুদ্ধে ভোটটো দান কৰিছে আৰু বিজেপিৰ একেবাৰে এইবাৰ গ্ৰহণযোগ্যতাটো কমি গৈছে। মই যিটো দেখিছোঁ, মোৰ সমষ্টিতে 8খনতকৈ বেছি সভা মুখ্যমন্ত্ৰীয়ে কৰিছে, এই সভাবিলাকত মানুহ যথেষ্ট পৰিমাণে কম হৈছে, উন্মাদনাটো একেবাৰে নাই। মুখ্যমন্ত্ৰীৰ সভাত যিটো উন্মাদনা থাকে, তেওঁ চেষ্টা কৰিছে নাচি বাগি মঞ্চত, কিন্তু উন্মাদনাটো আনিব পৰা নাই, মানুহৰ মাজত প্ৰভাৱো বিস্তাৰ কৰা নাই, বৰঞ্চ বিৰূপ প্ৰতিক্ৰিয়া হৈছে। আৰু সেই কাৰ ফলত আমি দুয়োটা অংশৰ মানুহৰ সমৰ্থনটো পাইছোঁ। এটা কথা হ'ল যে 1:1 যি ফৰ্মুলা আছিলে, সেই ফৰ্মুলাৰ পক্ষত আপোনালোকে আছিলে আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত আপোনাৰ সমষ্টিটোৰ ক্ষেত্ৰত কিন্তু দেখিবলৈ পোৱা গৈছে তাত কিন্তু দুটা মেৰু স্থিতি গ্ৰহণ কৰিলে, এই ক্ষেত্ৰই আপোনাক কেতিয়া লাভান্বিত কৰিছে নে কি হ'ব? লাভান্বিত নিশ্চিতভাৱে নকৰে, কাৰণ এইটো এইটো এই কথা কাৰবাৰটো হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বৰে হৈছে, কাৰণ হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে দোহাৰিছে যে কংগ্ৰেছৰ বেছিভাগ সিদ্ধান্ত তেওঁৰ কথামতে হয় আৰু তেওঁৱে ইয়াতে ভোটটো বিভাজিত কৰাৰ কাৰণে, সংখ্যালঘু ভোটটো বিভাজিত কৰাৰ কাৰণে কংগ্ৰেছে কেণ্ডিডেট দিছে আৰু এইটো ভূপেন বৰাই হিমন্ত বিশ্ব শৰ্মাৰ কথামতে এই কামটো কৰিছে। তেওঁলোকৰ চিন্তাটো আছিলে যে যিকোনো উপায়ে ভোটটো বিভাজন কৰিব, এই বিভাজন কৰাৰ যিটো চেষ্টা তেওঁলোকৰ আছিল, কিন্তু জনসাধাৰণে নিজৰ মাজত ঐক্য গঢ়ি তুলি পেলাই এইবাৰ দেখুৱাই দিছে যে দলে
কংগ্রেছ দলে এই ধরনের বিশ্বাসঘাতকতা করা সত্ত্বেও রাইজে একমুখে একটা সিদ্ধান্ত লৈছে মোক সমর্থন করার কারণে। আপনি সংখ্যালঘু অঞ্চলবিল গেলে গম পাব যে ব্যাপক অংশের মানুষের মোকেই সমর্থন করেছে, ভোটদান করে আছে। এইট কংগ্রেসের চক্রান্ত মানে ভূপেন বরার চক্রান্ত কংগ্রেস বলে মই নকও, কারণ আমি এতিয়াও ইন্ডিয়াত আছো, কংগ্রেসের লগতে আছো, বিভিন্ন রাজ্যত আমার বুঝাবুঝি হয়েছে, রাজস্থান, বিহার, তামিলনাড়ুত আমার বুঝাবুঝি হয়েছে কংগ্রেসের লগত। কিন্তু ইয়াতে কংগ্রেস নেতৃত্ব যেটা রাজ্যিক নেতৃত্ব আছে ভূপেন বরার নেতৃত্ব, তেওঁলোকে এটা হেমন্ত বিশ্ব শর্মার কথামতে যেটা পরিচালিত হয়ে পেলায় এতে ক্যান্ডিডেট দিছে, চারিজনের ফলাফলে তেওঁলোকর সকল চক্রান্ত যে ব্যর্থ হব এই কথাটা প্রতীয়মান যাব। আর ফলত মোর অলপ হয়তো সহজ হলহেতেন যদি কংগ্রেসে ক্যান্ডিডেট নিদিলেহেতেন, অল্প মই বেশি কষ্ট করবলগা হয়েছে, আর মই কষ্টটা করছো, আর জনসাধারণের সমর্থনটা ব্যাপকভাবে আগবাইছে সি মানে সংখ্যাগুরু অঞ্চলের বিশেষভাবে পাঠশালা, টিহু, নলবারী, বরপেটা এই অঞ্চলবিল জনসাধারণে সংখ্যাগুরু জনসাধারণে ভোটদান দিয়ার কারণে ওলাই আছে, ভোটদান হয়ে আছে মোর সপক্ষে। মানে আমি যদি কৌ যে আপনি পূর্বতে যে কথা উল্লেখ করলে যে দুইগারী বিধায়ক বর্তমান আর দুইগারী আসলে তার মাজতেই গোটাই খেল হব, তার মাজতে খেল হব, এই আমার তো আমি কই সর্বভারতীয়ভাবে বিজেপি আমার মূল শত্রু, আর বিজেপির বিরুদ্ধে আমি সর্বভারততে ইন্ডিয়া গঠন করে যুঁজখন দিছো, আর ইয়াতো আমি এই যুঁজখনে চলাই আছো, কংগ্রেসের মাজতে অল্প বিধি পথালি দিলে তার মাচুলটো কংগ্রেসে পাব। মানে কংগ্রেস প্রার্থী কোনো কারণত যে ধরনের আশা করেছে ভূপেন বরা সেই পর্যায়ে নহয়, আপনাদের চারিজনের যে ফলাফল পাব কংগ্রেস প্রার্থী বহুত তলত থাকিব, সংখ্যালঘু মানুষ হয়তো সমর্থন করা নাই, সংখ্যাগুরু অঞ্চলত ক্যাম্পেইনে নকরে, খারগাং কানি মিটিং এখন করেছে পাকা বেটবাড়ি কয়াকুচি, তো নলবাড়িত করা নাই, পাঠশালাত করা নাই, টিহুত করা নাই, হরভোগত করা নাই, মানিকপুরত করা নাই, আমি কিন্তু সকলতে করেছো, মানিকপুরত আমার মানিক সরকার আহিছে, হরভোগত সীতারাম মেচুরি আহিছে, আমি সভা সমিতি নিশ্চয়তা মন্তব্য দি আছে বলেন। আমি কিছু সময় আঁতৰিছো আপোনাৰ পৰা পুনপটিয়াকৈ থাকক, আমাৰ হৈছে সংযুক্ত হৈ আমাৰ আন এগৰাকী সতীৰ্থ শ্বাহজাহান আলী আছে মানকাছৰ পৰা, খবৰ আমাক জনা গৈছে মানকাছৰত কেনেকুৱা পৰিবেশ শ্বাহজাহান? হয় গীতাশ্রী, রাতেপা পরায় কিন্তু যে রাইজসকল কিন্তু ভোটাধিকার সাব্যস্ত করবলে আছে, মই বর্তমান উপস্থিত আছো মানকাছর এয়ারশিপ গার্লস, খন্তেক পিছতে আহি যে মিত্র প্রার্থী আছে জাবেদ ইসলাম আহি ভোটাধিকার নিজের ভোটাধিকার সাব্যস্ত করবে, ইয়ার সামগ্রিক দৃশ্য মই নিউজ 18 অসম নর্থ ইস্ট দর্শকলক দেখাইছে। এনেদরে কিন্তু এলটিপ যে গার্লস হাইস্কুল আছে, হাইস্কুলত কিন্তু মিত্রজোঁটৰ প্রার্থী জাবেদ ইসলামে কিন্তু আহি কিন্তু নিজের সপরিয়ালে আহি কিন্তু নিজের ভোটাধিকার সাব্যস্ত করব। এনেদরে কিন্তু রাতেপা পরা গণতন্ত্রের যে মহা উৎসব এই উৎসবত কিন্তু সকল রাইজে কিন্তু ভাগ লৈছে, ভাগ লৈ কিন্তু নিজের নিজের ভোট কেন্দ্রত গিয়ে হাড়ি পাতি কিন্তু এনেদরে কিন্তু নিজের নিজের ভোটাধিকার সাব্যস্ত করা পরিলক্ষিত হয়েছে। ইয়া হয়েছে মানকাছর যে এলটিপ গার্লস হাইস্কুল আছে, গার্লস হাইস্কুলের দৃশ্য মানে নিউজ দখলক দেখাইছো পনপটি সম্প্রচার যোগে। এনেদরে কিন্তু দেখা গেছে যে এলটিপ গার্লস হাইস্কুলত কিন্তু দেখা গেছে নিজের নিজের হাড়ি পাতি মহিলাসকল, পুরুষ মহিলা উভয়ে কিন্তু এনেদরে কিন্তু নিজের নিজের ভোটাধিকার সাব্যস্ত করবলে ইতিমধ্যে সাব্যস্ত যুব ভোটার আছে। আমি কথা পাতিলে যত্ন করি ভন্টি, কেনেকুৱা লাগিছে এবার প্রথম ভোট দিবলৈ? ভাল লাগিছে। অনুভৱ কেনেকুৱা, কি বিচাৰে ভাই, আখা কি আখা? মই মোৰ প্ৰথম ভোট, এইটো বিচাৰো দেশখন ভালে হওক আৰু সেইটোৱে। হয়, দেশখন ভালে হওক আৰু উন্নয়ন হওক বুলি ইতিমধ্যে ব্যক্ত কৰিছে, কি ক'ব, কেনেকুৱা অনুভৱ আৰু কি আকাৰে এবাৰ ভোট দিবলৈ ওলাই আছে? ভোট দেনা দেশ কে লিয়ে আৰু কিয়া চাহতে আচ্ছা হো, প্রোগ্রেস হো, বঢ়িয়া সবকা প্রোগ্রেস হো, শান্তি রে। আৰু আছে কথা পাতিবলৈ যত্ন করিম। দাদা কি কব, এবার কি আশারে ভোট দিবলৈ আহিছে, কেনেকুৱা লাগিছে? মোৰ এবার মানে প্রথমবার হয় আৰু এই ভোটটো যাতে মোৰ মানে এই ভোটৰ দ্বাৰা যাতে আমাৰ দেশৰ কোনো উন্নতি ভাল হয় সেইটো বিচাৰো। মানে প্ৰথম ভোট দিবলৈ আহিছে, প্ৰথম ভোট দিব আহিছে, অনুভৱটো কেনেকুৱা? ভাল অনুভৱ কৰিছো। সেই চৰিত্ৰৰ পৰিৱৰ্তে আমাৰ দেশ হয়তো এখন ধৰ্মীয় মৌলবাদী দেশত পৰিণত হ'ব পাৰে, সেইকাৰণে 1947 চনৰ পাছৰ পৰা আমি যিমান ভোটদান কৰিছোঁ, 2024ৰ লোকসভা নিৰ্বাচনটোৱে আটাইতকৈ গুৰুত্বপূৰ্ণ, আটাইতকৈ জটিল আৰু আমাৰ জীৱনৰ আটাইতকৈ উল্লেখযোগ্য আচলতে ভোট প্ৰদান। মই সেইকাৰণে সকলো ৰাইজকে আহ্বান জনাব খুজিছোঁ যে আপোনালোকে সকলোৱে ভাবি চিন্তি ভোটদান কৰিব, সকলোৱে ভাবি চিন্তি ভোটদান কৰিব যাতে আমাৰ ভোটটোৰ জৰিয়তে আমি আমাৰ দেশখনক পৃথিৱীৰ সর্ববৃহৎ গণতান্ত্রিক দেশৰ পৰা যাতে এখন চৈৰাতান্ত্রিক দেশত, এখন ধর্মীয় মৌলবাদী দেশত যাতে পরিণত নকৰোঁ, আমি যাতে পৃথিৱীত এতিয়াৰ দৰে মূৰ দাঙি থিয় হৈ থাকিব পাৰোঁ, কোনোপধ্যে যাতে ফেসিষ্ট চৰকাৰ এখনে ইয়াতে
পুনৰ শাসন ল'ব নোৱাৰে তাৰ কাৰণে মই সকলোকে সচেতনভাৱে চেনচিটিভ হৈ ভাবি চিন্তি ভোটদান কৰিবৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ দ্বিতীয় কথা আমি দেখিবলৈ পাইছোঁ যে আমাৰ দেশখনত সাংঘাতিক ধৰণৰ মূল্যবৃদ্ধি হৈছে মূল্যবৃদ্ধিয়ে আমাক একেবাৰে কোঙা কৰি পেলাইছে আমি সকলোৱে দেখিবলৈ পাইছোঁ যে যি সময়ত আমি এক কিলো নিমখৰ দাম 3 টকা দামত কিনিছিলোঁ সেই নিমখ গৈ এতিয়া 30 টকা দামলৈ এতিয়া বৃদ্ধি পালে আমি দেখিছোঁ যে এটা মুৰ্গীৰ ডিম কণী যেতিয়া আমি 2 টকাত কিনিছিলোঁ সেই মুৰ্গীৰ ডিমৰ দাম এতিয়া গৈ 8 টকাৰ পৰা 10 টকালৈ বৃদ্ধি পালে আমি দেখিছোঁ যে এটা গেছ চিলিণ্ডাৰ ঘৰুৱা গেছ চিলিণ্ডাৰ এল পি জি আমি কিনিছিলোঁ আগতে 410 টকাত অখিল গগৈৰ প্ৰতিক্ৰিয়া আছিলে ভোটাধিকাৰ সাব্যস্ত কৰাৰ পিছতে অখিল গগৈয়ে সেই প্ৰতিক্ৰিয়া দিলে আৰু প্ৰতিকূল বতৰে আহুকালৰ সৃষ্টি কৰিছে কিন্তু নিৰ্বাচনী কাম কাজত কিয়নো আমি এটা বিশেষ নিৰ্বাচনৰ দৃশ্য দেখুৱাইছোঁ আচলতে কেন্দ্ৰটোৰ ভিতৰত মমবাতি লৈ তাত লাইটৰ সুবিধা নাথাকিল বৰষুণৰ বাবে পৰ্বতজোৰা বিধানসভা সমষ্টিৰ 1777 নম্বৰ উত্তৰ কৰ্ষাকাটি এল পি স্কুলত ভোটগ্ৰহণ কেন্দ্ৰত লাইট চোৱাৰ বাবেই অন্ধকাৰ হৈ পৰা গোটেই পৰিৱেশত মমবাতি জ্বলাই তাত এনেকৈ কাম সম্পাদন কৰিবলগীয়া হৈছে দায়িত্ব পালন কৰিছে নিৰ্বাচনৰ দায়িত্বত থকা বিষয়া কৰ্মচাৰীসকলে আৰু গুৱাহাটী লোকসভা সমষ্টিৰ 193 নম্বৰ মালয়বাৰী হাইস্কুল কেন্দ্ৰত ই ভি এম বিকল হ'ল যাৰ পৰিপ্ৰেক্ষিতত 2 ঘণ্টা পলমকৈ আৰম্ভ হ'ল ভোটগ্ৰহণ 34 নম্বৰ ডিমৰীয়া বিধানসভা সমষ্টিৰ অধীনত আছে এই কেন্দ্ৰটো যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে ভোটাৰসকল কেন্দ্ৰটোত আছে 1270 গৰাকী ভোটাৰ কিন্তু তাত বহু পলমকৈ 2 ঘণ্টামান পলমকৈ তাত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ সক্ষম হ'ল ভোটাৰে কাৰণটোৱে হৈছে ই ভি এমত তাত কিছু সমস্যাৰ সৃষ্টি হৈছিলে আৰু ইফালে ভোটদান হেনো নকৰে দিছপুৰৰ বিজেপি বিধায়ক অতুল বৰাই তেওঁ ভোটদান নকৰে বিজেপি বিধায়ক অতুল বৰাই ভোট নিদিয়ে মঙলবাৰৰ দিনটোত হেনো ঘৰৰ চৌহদৰ পৰাই নোলায় বিধায়ক বৰা বহু বছৰ ধৰি মঙলবাৰৰ দিনটোত ঘৰৰ চৌহদৰ পৰা ওলোৱাই নাই অতুল বৰা আৰু আজি যিহেতু মঙলবাৰ সেইবাবেই ঘৰৰ চৌহদৰ পৰা নোলাল অতুল বৰা জনপ্ৰতিনিধি হৈ অন্ধবিশ্বাসৰ এইধৰণে প্ৰবক্তা হোৱা অতুল বৰাৰ এই কাৰ্যক কিন্তু সহজভাৱে লোৱা নাই সমষ্টিবাসীয়ে 21 শতিকাতো এনেকৈ দিছপুৰীয়া বিধায়কজনে অতুল বৰাই অন্ধবিশ্বাসৰ বশৱৰ্তী হৈ ভোট দিবলৈ মঙলবাৰ হোৱাৰ বাবে ওলাই নহা বিষয়টোক লৈ কিন্তু এফালে যথেষ্ট তেওঁ কিন্তু ক'ৰবাত সমালোচনাৰ সন্মুখীন হৈছে জনতাৰ বিপদ হ'লেও মঙলবাৰে হ'লে ওলাই নাযাওঁ বুলি মন্তব্য কৰিছে জনপ্ৰতিনিধি অতুল বৰাই অতুল বৰাৰ দৰে জ্যেষ্ঠ বিধায়কৰ এই কথাক লৈ অসন্তুষ্ট এতিয়া সমষ্টিবাসী অতুল বৰাৰ হেনো মঙল বেয়া সেয়েহে গ্ৰহগতি মানি চলা বিধায়ক অতুল বৰাই ভোট দিবলৈও নাযায় মঙলবাৰৰ দিনটোত ভোট কেন্দ্ৰলৈকে সময়খিনিতে এটা বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে স্ট্রং মানে মাইথান ষ্টীল কারেক্ট